যদি রুঞ্জন বৰাৰ লগত আপোনালোকৰ সম্পৰ্ক ভালেই আছিল তেতিয়াহলে রুঞ্জন বৰা নিখোজ হোৱাৰ কাৰণ কি ধৰি ললো দেখেতে স্বইচ্ছাই আত্মগোপন কৰিছে কিন্তু কিয় সৰি এই ক্ষেত্ৰত মই কোনো কো মিছেছ চৌধুৰী আপুনি আমাৰ প্ৰশ্নৰ উত্তৰ দি যাওক মিছেছ চৌধুৰী এইবোৰ আপুনি কি কৰিছে কোনবোৰ সাংবাদিকজনক এনেকৈ কিয় মাতি আনিছে তাতে কি হ'ল এনেকৈ কথাবোৰ ৰাজহুৱা কৰাটো ভাল হ'ব জানো সিমানখিনি সৎসাহস মোৰ আছে কাৰণেই নিজ ইচ্ছাৰে কথাখিনি মই ৰাজহুৱা কৰিছো কি হৈছে ইয়াত নাই মানে এনেকুৱা অফিচত ওপৰৰ আলোচনা কৰি থকাটো ভাল কথা নহয় আৰু আপোনালোকে নিজৰ কামবোৰ এৰি ইয়াত বহি ল'লে যে নাই মানে ছাৰৰ কথাবোৰ ওলাইছিল যাওক নিজৰ নিজৰ কামত লাগকগৈ আৰু প্ৰভাত দাদাহঁতৰ দৰে মানুহেও এনেকুৱা কাম কৰেনে অ' মানুহবোৰ আচলতে মুখতহে ৰাম নাম ভিতৰি আপুনি একো নজনাকৈ কিয় বাৰু জেতি কৈ থাকে কি আচৰিত কথাও তাকেইতো সেইখন বিয়াটো আমিও খাবলৈ গৈছিলোঁ তাকেইতো ঘটনাটো তাৰমানে এইটোহে অঁ কথাবোৰ এতিয়াহে ওলাইছে পিছে তই কেনেকৈ গম পালি আৰে পুলিচ সাংবাদিকে গোটেই ঘৰখন ভৰি আছে গোটেই ঘৰখন তিঘিল ঘিলাই আছে আৰে তই মানুহজন ক'ত থাক তাকেইতো ঐ শুন প্ৰভাত মাষ্টৰৰ সৰুজনী ছোৱালীৰ নাম হ'ল গুণগুণ আৰু তাই বিয়া ঠিক হৈছিল মিত্ৰিক চৌধুৰী নামৰ মানুহজনৰ লগত হয় নেকি কিন্তু বিয়াৰ দিনাখন কইনা সজাই থাকোঁতে পলাশ নামৰ ল'ৰাটোৰ লগত পলাই গুচি গ'ল ৰচোন এই পলাশ নামৰ কোনোবা এজন ল'ৰা সিহঁতৰ ঘৰৰ সেই ডাঙৰজনীক নিবলৈহে চাপি আছিলি তাকে পলাশ বৰা ল'ৰাজনক মই চিনি পাওঁ নহয় আৰু সেই ল'ৰাজন সিহঁতৰ ঘৰলৈ সনাই অহা যোৱা কৰা দেখিছিলোঁ তাকেইতো তাৰপিছত সেই পলাশ বোলাটোৱে বোলে ডাঙৰজনীক নিম নিম বুলি বহুদিনৰ পৰা আশা দি আছিল কিন্তু শেষত বিয়াৰ দিনাখন সৰুজনীক লৈ গুচি এতিয়া ছোৱালী উলিয়াই দিয়াৰ সময়ত মাক বাপেকে কৰে আৰু সেইকাৰণে ডাঙৰজনীকে কইনা সজাই পঠিয়াই দিছে বৰ জীয়া ফাঁকি এটা দিলে দে তাকেইতো আৰু এটা বৰ ডাঙৰ আচৰিত কথা কি কথা সৌ সিদিনালৈকে হেনো ল'ৰা ঘৰত এইবোৰ কথা গমেই নাপায় হয় নেকি তাৰপাছত এতিয়া মানে ঘটনাটো সেইখিনিতে আৰম্ভ তাকেইতো দৰা ঘৰত কথাবোৰ গম পোৱাৰ পাছত সিহঁতৰ ঘৰত বৰ লাজ পাইছে সিহঁতে এতিয়া লাজতে লুকাই থকাৰ অভিনয় কৰিছে তাকেইতো আৰু এটা কথা গম পাইছানে নাই আমাৰ ওচৰত ইমানবোৰ ডাঙৰ ডাঙৰ ঘটনা ঘটি থাকে অথচ আমি গমেই নাপাওঁ আপুনি ক'ত জানিবহে আমিয়ে নাজানো তাকেইতো এনেকুৱা এজন আদৰ্শৱান শিক্ষকৰ ঘৰতে যদি এনেকুৱাবোৰ ঘটনা ঘটে এই আমাৰ নিচিনা সাধাৰণ মানুহবোৰকলৈ কিটো থাকিল কচোন বাৰু হয়তো মোৰ মতেতো এইবোৰ মানুহক গাঁৱৰ পৰা এঘৰে কৰি পেলাব লাগে পাৰিলেতো গাঁৱৰ পৰা খেদিয়ে পঠাব সেইটো তই ঠিক কথা কৈছ বুজিছ আজিৰ যুগত কোনো মানুহক চিনিব নোৱাৰে বলি যুগ বুজিছ ঘূৰ গাঁওখনক বৰ বদনাম কৰিলে দেই তাকেইতো মোৰ তোমাৰ লগত অলপ কথা আছে কোৱা মোৰ আজি ইমান দিনে এনেকুৱা লাগি আছিল তুমি হয়তো মোক এবাৰ ফোন কৰি বৰমাহঁতৰ ঘৰৰ খবৰ সুধিবা কি কৰিলে ভাল হয় আলোচনা কৰিবা কিন্তু তুমি এটা ফোনো নকৰিলা মই খুৰাহঁতৰ খবৰ খাতি লৈ আছোঁ মাত্ৰ তোমালৈহে ফোন কৰা হোৱা নাই আগৰ কথাবোৰকে ধৰি আছা চাগে নাই এই খুৰাহঁতৰ কথাহে ভাবি আছোঁ চোৱাচোন ঘৰখন যে কি হৈ গ'ল ইমান সহজ সৰল মানুহ খালৰ আজি এনেকুৱা এটা অৱস্থা গোটেই অঞ্চলটোৱে কেৱল তেওঁলোকৰ ঘৰখনৰ কথাই আলোচনা কৰে কোনোবাই যদি ভালকৈ পাতিছে কোনোবাই আকৌ বেয়াকৈ আলোচনা কৰিছে মোৰ কিবা এইবিলাক কথা দেখি শুনি ভাল নালাগে বুজিছা সঁচাকৈ বৰমাহঁতৰ অৱস্থা দেখি মোৰকে বেয়াই লগা হৈছে কথাবোৰ ৰাজহুৱা হৈ হৈ একেবাৰে টিভি পালেগৈ বৰ্তাই যে ভিতৰি ভিতৰি ইমান লাজ পাইছে নহয় হ'ব দিয়া তুমি এতিয়া ৰোৱা মই খুৰা ঘৰৰ পৰা এপাক আহোঁগৈ ঠিক আছে যোৱা আপোনালোকৰে ভাল দিয়ক মলয়াৰ চৌধুৰী আপোনালোকৰ ঘৰৰ ওচৰতে ঘৰ আহোঁতে যাওঁতে সোমাব পাৰে শুনিছোঁ মিডিয়া বোলে এনিটাইম তেওঁলোকৰ ঘৰত আছেই খবৰ এটা লৈ আহিব টিভিটো ওলাব পাৰিব নে কি কয় ওৱাই মোৰ আৰু বেলেগ কাম নাই এতিয়া তেওঁলোকৰ ঘৰলৈ যাবলৈকে ভয় বোৱাৰীজনীক হত্যা কৰা কথাটো যদি সঁচা হয় তেতিয়াহ'লে তেওঁলোকক চিনি পোৱা সকলো মানুহকে পুলিচে সোধ পোছ কৰিব কোনে এইবোৰ বাতৰি জেং চপাই লয়
হেৰি ৰবচোন, সাংবাদিক এনিটাইম থকা বুলি কৈছে যে, চৌধুৰীৰ ফেমিলিয়ে কিবা কৈছে নেকি? ঘটনাটোনো কি? এতিয়ালৈকে তেওঁলোকে মুখ খোলা নাই। সাংবাদিকবোৰ হবলৈ কম, কিমান দিনলৈ নিজে নিজে মুখ খোল খাব। তাতেইতো নিউজটো বৰ ইণ্টাৰেষ্টিং হৈছে দেই। হয় দেই, কিন্তু আমাৰ ক্লাবৰ টিভিটো ঠিক কৰি আনিব লাগিব দেই। হ'ব দিয়ক, আজিয়ে ভাল কৰিব দিম। চৌধুৰী ঘৰৰ নিউজ এতিয়া এৰিব নোৱাৰি দেই। ঠিক কৈছা পাপৰি। হয়, মই বৰ্তমান উপস্থিত আছোঁ উত্তৰায়ণ ভিল্লা নামৰ এই কনষ্ট্ৰাকশ্যন কোম্পানীটোত। এই কনষ্ট্ৰাকশ্যন কোম্পানীটোৰ নাম বৰ্তমান সকলোৰে মুখত চৰ্চা হৈ আহিছে। হয়, মই ৰুণজুন বৰা চৌধুৰীৰ নামেই আপোনালোকৰ ওচৰত আকৌ এবাৰ দোহৰিছোঁ। ইয়াৰ আগতেও এইটো কনষ্ট্ৰাকশ্যন কোম্পানীৰ বিপক্ষে বহুতো নিউজে সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিবলৈ সক্ষম হৈছে। আজি মই ইয়াত এইকাৰণেই উপস্থিত আছোঁ, ৰুণজুন কাণ্ডৰ লগত সঘন চৰ্চিত হৈ থকা আন এটি নাম, যাৰ লগত অবিনাশ চৌধুৰীৰ পুত্ৰ মিত্ৰিক চৌধুৰীৰ এক সু সম্পৰ্ক থকা বুলি অনুমান কৰিব পৰা গৈছে। তেখেত হ'ল শৰ্মিলা দেৱী। হয়, শৰ্মিলা দেৱী এই কনষ্ট্ৰাকশ্যন কোম্পানীটোৰে এক বিশেষ কৰ্মচাৰী। তেখেতৰ লগত আমি কথা পাতিম। আমি তেওঁৰ ওচৰলৈকে গৈছোঁ। এক্সকিউজ মি, আপোনাক মই পোনপটীয়াকৈ কেইটামান প্ৰশ্ন সুধিব বিচাৰোঁ, নিশ্চয় উত্তৰ দিব পাৰিব। নিশ্চয়। আপোনাৰ আৰু মিত্ৰিক চৌধুৰীৰ সু সম্পৰ্কৰ বিষয়ে বৰ্তমান বিশেষভাৱে চৰ্চা চলিছে, আপুনি এই বিষয়ে কি ক'ব? আপোনাৰ আৰু মিত্ৰিক চৌধুৰীৰ সঁচাই সু সম্পৰ্ক হয়? হয়, আমাৰ মাজত প্ৰেম আছে। এতিয়াও আছে? আগলৈ কিয় থাকিব? কিন্তু সেই প্ৰেম এজন বন্ধু হিচাপে। বহুতে কয় তেখেতে আপোনাক সহধৰ্মিনী কৰাৰ ইচ্ছা আছিল, আপুনি কি কয়? হয় নেকি? সেই কথাটো তেওঁ মোক কেতিয়াও কোৱা নাই। হয়তো মোক ক'বলগীয়া কথাখিনি আন কাৰোবাক কৈছে, সেইটো মই নাজানো। আপুনি বৰ বুদ্ধিমত্তাৰে উত্তৰ দিছে। বাৰু, আন এটা কথা কওকচোন, আপোনাৰ আৰু মৃত্তিকৰ সু সম্পৰ্কৰ বাবে ৰুণজুন বৰা চৌধুৰী আৰু মৃত্তিকৰ মাজত সম্পৰ্কৰ ফাট মেলিছে, আপুনি কি ক'ব? হয়, সত্য। কথাটো হ'ল, ৰুণজুন বৰা চৌধুৰী এগৰাকী অশিক্ষিত মহিলা। তেওঁ মানুহৰ সম্পৰ্কটো বুজি নাপায়। মই মৃত্তিকৰ লগত থকাৰ কাৰণে যদি ৰুণজুন আৰু মৃত্তিকৰ মাজত ভুল বুজাবুজি হৈছে, তেনেহ'লে এই ক্ষেত্ৰত মই ৰুণজুনক দোষী ক'ম। কাৰণ ৰুণজুন মৃত্তিকৰ জীৱনলৈ অহাৰ আগতে মৃত্তিকে মোক লগ পাইছিল, গতিকে তেওঁ পত্নীতকৈ মোক বেছিকৈ বুজি পায়। মানুহৰ লগত একেলগে উঠা বহা কৰিলে সেই প্ৰেম বা ভালপোৱাৰ সম্পৰ্ক নহ'বও পাৰে। আন এটা প্ৰশ্ন, আপোনাক যদি মেট্ৰিক চৌধুৰীয়ে বিয়াৰ প্ৰস্তাৱ দিয়ে, আপুনি কি ক'ব? নিশ্চয় হ'ম, কাৰণ প্ৰতিগৰাকী ছোৱালীয়ে নিজৰ জীৱন সংগীজন ভাল হোৱাটো বিচাৰে, আৰু সেই আটাইখিনি গুণ মেট্ৰিকৰ আছে। আহোঁ। বৰ কৌশলেৰে তেখেতে আমাক উত্তৰ সমুক্তি কৰিলে। এতিয়া আমি আন এজনক সুধিছোঁ এই সু সম্পৰ্কৰ বিষয়ে, তেখেতেনো কি কয়? কাবেৰী উপমান্য দা, মেট্ৰিক আছেনে ঘৰত? আছে। তাক মাতি দেচোন, মোৰ অফিচলৈ দেৰিয়ে হৈছে, তাৰ লগত কেইটামান কথা আছে। দাদা, দাদা, উপমান্য দা আহিছে। অঁ ৰবি, দাদা আহিছে, কথা পাতো। ঠিক আছে। উপমান্য, আব, তোৰ লগত মোৰ কেইটামান কথা আছিল, তোক লগ কৰি পাতি যাওঁ বুলি ভাবি। কি কথা? বচোন আগে কয় এতিয়া। এনেকৈ আৰু কিমান দিন থাকিবি? মানে তই অফিচলৈ নোযোৱা কথাটো কৈছোঁ, মামাও আজিকালি অফিচলৈ যোৱাটো কমাইছে, আৰু তইতো নাযাওঁৱেই। এতিয়া অফিচৰ গোটেইবোৰ দায়িত্ব মই আৰু শৰ্মিলাই কেনেকৈ চম্ভালিম ক? ৰ, ঘৰৰ এইটো পৰিস্থিতিত মই অফিচৰ কামবোৰ কেনেকৈ মেনেজ কৰিম কচোন? সেনেকৈ হ'লে কেনেকৈ হ'ব? অফিচৰ কামবোৰতো চাবই লাগিব, দিনে দিনে বিজনেছৰ বেছি ডাউনফলহে হৈ আছে। এতিয়া আমি নতুনকৈ কাম ষ্টাৰ্ট কৰিব লাগে, টেণ্ডাৰ পাছ হোৱা কামবোৰ আমি এতিয়াই নকৰিলে পিছলৈ আমাৰ বেছি প্ৰব্লেম হ'ব। ইফালে এজন এজনকৈ বহুকেইজন কৰ্মচাৰীয়ে ৰিজাইন দিলে, তহঁতৰ ঘৰৰ এইবোৰ প্ৰব্লেমৰ কাৰণে আমি তেওঁলোকক দৰমহা দিব পৰা নাই। সকলো সিদ্ধান্ত ল'বলৈ মোৰ অকলে অসুবিধা হয়। এতিয়া যদি তহঁতে বিজনেছত কিবাকৈ টাইম নিদিয়, তেতিয়াহ'লে কিন্তু বিজনেছটো বচাব পৰা নাযাব। চা উপমান্য, এইবোৰ কথা তই দেউতাৰ লগত পাতিলেই ভাল হ'ব, অফিচৰ কথাত মই এতিয়া মনোযোগ দিব নোৱাৰিম। মোৰ ক'ব লগাখিনি ক'লোঁ, এতিয়া মোৰ কথা হ'ল ঘৰতে এইবোৰ কথা পাগলি নাথাকি অফিচলৈ আহ, পিছত কিবা এটা প্ৰব্লেম হ'লে কিন্তু মোক নুদখিবি। উপায় নাই, ঘৰৰ পৰিস্থিতি ঠিক হোৱালৈকে অফিচৰ কামবোৰ তই চম্ভাল, আৰু কিবা অসুবিধা হ'লে দেউতাৰ লগত কথা পাতি ল'বি। ঠিক আছে? ঠিক আছে, মই তেতিয়াহ'লে আহোঁ, মোৰ দেৰিয়ে হৈছে, আহিছোঁ। বৰ বেয়া কথা হ'ল নহয়। হ'ব দে, একো হোৱা নাই, মই কি কৰিব লাগে কেনেকৈ ফাঁকি দিব লাগে দিম, তই মাত্ৰ তোৰ কামবোৰ ভালকৈ কৰ। মোক ফ্ৰেণ্ডে সুধিলে মই মিছাকে কৈ দিওঁ মামী ফুৰিব গৈছে বুলি, কিন্তু তুমিতো ডাঙৰ মানুহ, তুমিতো মোৰ ছাৰহঁতক মিছা কথা ক'ব নোৱাৰিবা, সেইকাৰণে তুমি আৰু আইতা কোনেও গ্ৰেণ্ড পেৰেণ্টছে যাব নালাগে। মোক কামখিনি সোনকালে লাগে, ইটছ মাই অৰ্ডাৰ। এক্সকিউজ মি, অৰ্ডাৰ বুলি ক'লে যে আপোনাক দায়িত্ব দিয়া বুলি কোনেওতো আমাক কোৱা নাই।
ও মাস্টার রয়েছে হয় এই আপনার সলকে আহিছিল দরকার এটা হয় নেকি হয় এ কথা আখা শুনি খুদি বলে আহিল গাঁখনের জেনিয়ে যাও তেনিয়ে কেবল আপনার ঘর কথাকে পাতি থাকা মানুষে কিন্তু কথাবর বড় বেয়াক আলোচনা করেছে ঘটনাটো কি ঘটনা মানে মানে হেৰি আমি জানাত বোলে ছালীজনী এনে শহুরক ঘরের পরে নোহা হল হয় জানো মানুষ ঘর ইমান ভাল নাছিল নেকি সেই কারণে ছালী বিয়া দিয়ার সময় অল্প সাবধান হব লাগে এই আপনার বড় আগত চোয়া চিতা করা নাছিল নেকি করেছিল মানে আপনার জীবনত হেনো এনেকা ঘটনা ঘটিব লাগে না এজনীয়ে কইলে সেইখন আর এইজনীর লগত ঘটিলে এইখন পরিঘর মানুষে কি কয় কলই যাওয়া বলে কয় তেওঁলোকে নাজানে এ নেজানো বলে কলেই হব না এইবোৰ সব সেই তেখেত সকলের কাম বুঝিছে এনেকুৱা কত কেস দিনটো টিভিয়ে বাতৰিয়ে দি থাকে এইবোৰ শহু শাহুর কারণে কত বুয়ারি আত্মহত্যার পথ বাছি লবলগীয়া হয়েছে এ ভগবানের কৃপাত আপনার লগত তেনেকুৱা এটা নহওক দিয়কচোন তথাপিতো কিন্তু আপনি মুঠি এৰি নিদিব সিহতকো আপনি একা দিব এরাতো বড় বেয়া দিন কালহে বলক ভিতরে কি বলো এ হব দিয়ক এ আপনার ভাল পাওয়ার কারণে কথাখা শুনিয়ে দৌড়ি আহিল আপনি ধৈর্য ধরক ধৈর্য নেহেরাব এ রবচোন রব পিছে হেৰি নহয় এই পুলিশক খবর তো দিলে না হয় দিছো হব দিয়ক বিচার করব এ বিচার করলেই হব না ছালীজনীকে যদি ঘুরাই নেপায় কম সুন্দর বিয়া পাতিছিল না আপনি মাসে মঙহে কম খন খুয়াইছিল না হ্যাঁ এইখন বিয়ার তৃপ্তি জীবারপরা নৌ যাওঁতে এনেকুৱা এটা ঘটনা ঘটিব লাগে নে সে আপোনালোকে বৰ অকলখৰিয়া হল দেই হব দিয়ক বাদ দিয়ক হে আজিলৈ আহো দিয়ক দাদা বলক অঁ ঠিক আছে বলা ঠিক আছে এতিয়া আহো দিয়ক যাওঁ এই মানুহবোৰ যে আৰু মানুহক সান্তনা দিয়াৰ ইয়াই ভাষা দাদা ভন্টি ভালে আছো আছো ঘরতে আছো নে অঁ এতিয়া এতিয়া ঘর সকলো ঠিক আছে নে আকৌ কিবা গণ্ডগোল হৈছে দাদা কথাবোৰ মানে সকলোৱে গম পাইছে এনেকৈ সদায় তোক বিচাৰি পুলিচ অহাৰ কাৰণে ইজনে সিজনে কথাবোৰ গম পাইছে আৰু কথাবোৰ গম পাই মোক দুই এজনে সুধিছেও অঁ হয় নেকি তই মোৰ কথা কিবা কৈছ নেকি নাই একো কোৱা নাই কিয় গম বাৰু বৰ বেয়া কথা হ'ল নহয় হ'ব দে একো হোৱা নাই মই কি কৰিব লাগে কেনেকৈ ফাঁকি দিব লাগে দিম তই মাত্ৰ তোৰ কামবোৰ ভালকৈ কৰ আৰু ভালকৈ থাকিবি দে হ'ব দে অ' মাজনীয়াত অকলে অকলে কি কৰি আছা মোক খং উঠি আছে আজি কিয় মায়ে কিবা কলে নেকি নাই কোৱা তেতিয়াহলে ও ককা কালিলৈ আমাৰ স্কুলৰ গ্ৰেণ্ড পেৰেণ্টছ ডে আছে সকলো ষ্টুডেণ্টৰে গ্ৰেণ্ডফাদাৰ আৰু গ্ৰেণ্ডমাদাৰ আহিব কিন্তু তোমালোকে স্কুলত যাব নোৱাৰে বুলি মই কৈ দিছোঁ কিন্তু মইতো তোমাৰ গ্ৰেণ্ডফাদাৰ তুমি কোৱা হলে মই যাব পাৰিলোহেঁতেন আমি যাব নোৱাৰা বুলি তুমি কিয় কৈছা ইছ তোমালোকে স্কুলত গ'লেহে গম পাবা তোমাক ছাৰ আৰু মিছে এনিটাইম মামীৰ কথাই সুধি থাকিব মোকো ছাৰে স্কুলত সুধি থাকে তুমি কি ক'লা মোক ফ্ৰেণ্ডে সুধিলে মই মিছাকে কৈ দিওঁ মামী ফুৰিব গৈছে বুলি কিন্তু তুমিতো ডাঙৰ মানুহ তুমিতো মোক ছাৰহঁতক মিছা কথা ক'ব নোৱাৰিবা সেইকাৰণে তুমি আৰু আইতা কোনেও গ্ৰেণ্ড পেৰেণ্টছে যাব নালাগে এক্সকিউজ মি আপোনালোকে বহি ইয়াতে কথা পাতি আছে যে হয় আপোনাৰ এনি প্ৰব্লেম ফাইলখন পুট আপ কৰিব লাগিছিল অকণমান দেৰি হ'ব ছাৰ আহিবলৈ এতিয়াও সময় আছে মই কৰি থ'ম মানে মই ৰৈ থাকিম অঁ দেৰি হ'ব সময় আছে যেতিয়া কৰি থ'ম ছাৰৰ ঘৰত কিবা কাম আছে আহিবলৈ দেৰি হ'ব হয়তো নাহিবও পাৰে সেইটোতো জানোৱে সেইকাৰণে কামখিনি কৰাৰ দায়িত্ব মোক দিছে মোক কামখিনি সোনকালে লাগে ইটছ মাই অৰ্ডাৰ এক্সকিউজ মি
অৰ্ডাৰ বুলি ক'লে যে আপোনাক দায়িত্ব দিয়া বুলি কোনেওতো আমাক কোৱা নাই। ছাৰে কোনোদিনে আমাক এনে ব্যৱহাৰ কৰা নাই। আপুনি জানিবা অৰ্ডাৰটো পালেই এনেকৈ এদিনতে মিছ বিহেভ কৰিলে। বাহ, আৰু ভাল ফুলত কোৱা হ'লে আমি কৰিলোঁহেঁতেন, এতিয়াতো একেবাৰেই নকৰোঁ। চৰি, বেয়া নাপাব। কিন্তু মানিলোঁ দেই মই, তোমাৰ মতেই কাম চলি আছে। ৰুণজুন যি বাটেই তোমাৰ ঘৰত আহিছে সেই বাটেই আকৌ উভতি যাব লাগিব। একচুৱেলি তোমাৰ ঘৰলৈ অহা আজি কাৰণ সেইটোৱেই, তুমি তোমাৰ কথা ৰাখিলা। কিন্তু আচলতে নাই, তুমি ডিটেইলছ ক'ব নালাগে, মই সকলো বুজি পাইছোঁ। বাকীবোৰ কথা মোৰ ওপৰত এৰি দিয়া। বহা নীলাক্ষী, কথাবোৰ ইমান বহল হৈ গুচি গৈছে, মোৰ শুনি নিজৰে কিবা সহ্যই নহয়। তাকেইতো, সেয়ে ভাবিলোঁ এই কথাই কথা নহয়, তোমাৰ এবাৰ খবৰ লৈ আহোঁ। মই আহিলে অন্ততঃ তুমি অলপ সাহস পাবা। চোৱাচোন, কথা গৈ ক'ৰ পৰা ক'ত পালেগৈ, এতিয়া কি কৰোঁ তাকেহে ভাবি পোৱা নাই। ৰিলেক্স, মই আহিছোঁ নহয়, সকলো ঠিক হৈ যাব। এতিয়া ঘৰখনৰ পৰা বাহিৰলৈ যাবলৈকে লাজ লগা হ'ল। আচ্ছা মলৈ আহ, কথাবোৰ মিডিয়াৰ ওচৰলৈ কেনেকৈ পালে? শত্ৰু হ'বলৈ ক'ম, সেই আপদজনীৰ মাক দেউতাকে আমাৰ ঘৰখন ধ্বংস কৰোঁ বুলি লাগিছে। অকল সিহঁতেই নহয় নহয়, আৰু কিছুমান মানুহে আমাৰ ঘৰখন ধ্বংস কৰিবলৈ চল বিচাৰিহে ফুৰিছে। বুজিছোঁ, এতিয়া মিছা অপমান কিছুমান লৈ গোটেই জীৱনটো কটাব লাগিব। এইবাৰ ময়ো সিদ্ধান্ত লৈছোঁ, সন্মানটো গ'লেই, গতিকে আমিও সুদায় নেৰোঁ। আইন আদালত আমিও চিনি পাওঁ, মাত্ৰ কেছটো অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ। তোমাক কিন্তু মানিলোঁ দেই মই, তোমাৰ মতেই কাম চলি আছে। ৰুণজুন যি বাটেই তোমাৰ ঘৰত আহিছে সেই বাটেই আকৌ উভতি যাব লাগিব। একচুৱেলি তোমাৰ ঘৰলৈ অহা আজি কাৰণ সেইটোৱেই, তুমি তোমাৰ কথা ৰাখিলা। কিন্তু আচলতে নাই, তুমি ডিটেইলছ ক'ব নালাগে, মই সকলো বুজি পাইছোঁ। বাকীবোৰ কথা মোৰ ওপৰত এৰি দিয়া। বান্ধৱী হিচাপে তোমাক ময়োতো সহায় কৰিব লাগিব। সহায় কেনেকুৱা? ৰুণজুন গ'ল যি গ'লি, মই জনাত তাই আৰু উভতি নাহে। নিউজ পেপাৰ আৰু পুলিচ থানাত মেনেজ কৰিব লাগিব, সেইটো মোৰ ওপৰত এৰি দিয়া। মই আজিয়ে মিনিষ্টাৰক ফোন কৰিমগৈ, তেওঁ এটা ফোন কৰিলেই নিউজ চেনেলত নিউজো বন্ধ হ'ব আৰু থানাত কেছো ক্লোজ হৈ যাব। চিন্তা নকৰিবা, তোমাক কেতিয়াও বিপদত পৰিব নিদিওঁ, মোৰ ওপৰত বিশ্বাস ৰাখা। আৰু এইবোৰ কেছে তোমাৰ প্ৰেষ্টিজ কেতিয়াও লছ কৰিব নোৱাৰে। এইবোৰ কেছ আজি আছে কালি নাই, সদায়নো মানুহে তোমাৰ কথা আলোচনা কৰি থাকিবনে? এনেও এইটো নিউজ গ'লে মানুহেও পাহৰি যাব। পাহৰিব, কিন্তু তুমি অলপ এইবোৰ কথা বেছিকৈ ভাবিছা নেকি? এনেকুৱা নিউজ MLA মিনিষ্টাৰৰ কিমান ওলায়, তেওঁলোকে কিমান মেইনটেইন কৰে দেখা নাই। তুমিও কৰা, যিমান নিউজ ওলাব সিমান জনপ্ৰিয় হ'বা। এনেও মানুহ অলপ বিতৰ্কত থাকিব লাগে দিয়াচোন। এনেকুৱা কোন বন্ধু ওলাল তোমাৰ? গুণগুণ, তোমাৰ বহুত কথাই মনত নাথাকে। তোমাৰ বিয়াৰ দিনা তেওঁ তোমাক বাইকত উঠাই মোৰ ওচৰলৈ লৈ আনিছে। বিয়াৰ পিছতো তেওঁ মোক বিভিন্ন ক্ষেত্ৰত সহায় কৰিছে, আনকি এই ভাড়াঘৰটো চাই দিয়াতো তেওঁ মোক সহায় কৰিছে। কি, মোৰ কথাক লৈ কমপ্লেইন? আৰে খং নকৰিবা, এইবোৰ খং কৰা কথাই নহয়। মই তেওঁলোকক যিমান দূৰ পাৰোঁ বুজাই কৈছোঁ। এখন মাছৰ বজাৰ নহয় যে দৰ দাম হ'ব, মই এখন থানাৰ OC হয়, গতিকে নেক্সট টাইম মোক ফোন কৰি এনেকৈ মেনেজ দিবলৈ চেষ্টা নকৰিব। কেছটো কেনেকৈ চম্ভালিব লাগে আপুনি মোক আইডিয়া দিব নালাগে। তোমাৰ কাৰণে এইটো ভাল খবৰহে, তুমি যি বিচাৰিছিলা ভগৱানে সেইটোৱে দিছে। ভগৱানে সকলোকে এটা সময় দিয়ে, সময় সদ ব্যৱহাৰ কৰিব নাজানিলে পিছত চিঞৰি একো লাভ নাই।